ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ লৈ আহিছো এতিয়া নিবনুৱা সমস্যা সম্পূৰ্ণৰূপে দূৰ হবলৈ গৈ আছে ৰাজ্যৰ পৰা এইমন্ত্ৰীগৰাকীয়ে পুনৰ এতিয়া নতুন ঘোষণা কৰিছে পুনৰ নতুনকৈ চাকৰিৰ বিজ্ঞাপন মুকলি কৰি দিয়া হব আৰু শীঘ্ৰেই পুনৰ এতিয়া ৰাজ্যৰ নিবনুৱাসকলে গতিকে যিসকলে পূৰ্বতে চাকৰি লাভ কৰিবলৈ সক্ষম হোৱা নাছিলে তেওঁলোকে এতিয়া পুনৰ সাজু হওক সকলো শিক্ষাগত অৰ্হতাসম্পন্ন নথি পত্ৰৰ সৈতে লাখ লাখ নিবনুৱাৰ বাবে ভাল খবৰ দিলে পুনৰ ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ পৰা নিবনুৱা সমস্যা সম্পূৰ্ণৰূপে দূৰীকৰণ এটা রাজ্য র্য সরকার পুনের সরকার চাকরি লাভ করবেন রাজ্যের নিবনায় শীঘ্ৰেই মুকলি কৰা হব বিজ্ঞাপন এই সন্দৰ্ভত আজিৰ সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে বৃহৎ ঘোষণা কৰিছে নতুন নিযুক্তি সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ নিবনুৱাক পুনৰ ভাল খবৰ দিছে ৰাজ্য চৰকাৰখনৰ মুখ্যমন্ত্ৰীগৰাকীয়ে পঞ্চাছ হাজাৰ চৰকাৰী নতুন নিযুক্তিৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে আজিৰ দিনটোত ঘোষণা কৰিছে এই কথা পঞ্চাছ হাজাৰ নতুনকৈ পুনৰ নিযুক্তি প্ৰদান কৰা হ'ব লাখ লাখ নিবনুৱাৰ বাবে ভাল খবৰ ইতিমধ্যে ৰাজ্য চৰকাৰে যি সিদ্ধান্ত গ্ৰহণ কৰিছিলে ৰাজ্যত প্ৰথমতে এক লাখ নিযুক্তি দিয়াৰ কথা আৰু সেই এক লাখ নিযুক্তি প্ৰায় সম্পূৰ্ণ হৈছে গতিকে পুনৰ সেই এক লাখ নিযুক্তি সম্পূৰ্ণ হোৱাৰ লগে লগে নতুনকৈ বিজ্ঞাপন মুকলি কৰি দিয়া হব ৰাজ্য চৰকাৰ বিভিন্ন বিভাগসমূহত যিহেতু খালী হৈ আছে বহু পদ সেই আগবাঢ়িছে ৰাজ্য চৰকাৰ আৰু তাৰ বাবে এতিয়া পুনৰ আহ যিসকল নিবনুৱা আছে শিক্ষাগত অৰ্হতাসম্পন্ন যোগ্যতাসম্পন্ন যিসকল নিবনুৱা আছে তেওঁলোকক এতিয়া পুনৰ সাজু হোৱাৰ সময় আহি পৰিছে পুনৰ ৰাজ্য চৰকাৰ চাকৰি লোৱাৰ তেওঁলোকৰ এটা সৌভাগ্যৰ ক্ষণ আহি পৰিছে গতিকে প্ৰতিগৰাকী নিবনুৱাৰ বাবে পুনৰ ৰাজ্য চৰকাৰে শীঘ্ৰেই ৰাজৰ পদ মুকলি কৰি দিব বিজ্ঞাপন মুকলি কৰি দিয়া হব সেই পদসমূহ পূৰণ কৰিবৰ বাবে আৰু শীঘ্ৰেই মুকলি কৰিব যিহেতু বিজ্ঞাপন পঞ্চাশ হাজাৰ চাকৰিৰ বাবে ৰাজ্যত আজিৰ দিনটোত যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেল সম্বোধন কৰিছিল আৰু সংবাদ সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে নতুন নিযুক্তি সন্দৰ্ভত ইতিমধ্যে এই বৃহৎ ঘোষণা কৰিছে থলুৱা নিযুক্তিৰ ক্ষেত্ৰত অসমত যদিও যোৱা তিনি বছৰত এজনো লোক অসমৰ বাহিৰৰ পৰা অসমত চাকৰি কৰিব অহা নাই তথাপিতো কেতিয়াবা কেতিয়াবা দুই এজন ব্যক্তিয়ে এই বিষয়ত এটা প্ৰশ্ন উত্থাপন কৰি থাকে সেইকাৰণে আমি অসমৰ ডমিচাইল নীতি এটা যে অসমত চৰকাৰী চাকৰি পোৱাৰ বাবে কোন কোন যোগ্য এই ডমিচাইল নীতি এটা আমি খুব সোনকালে প্ৰকাশ কৰিবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ অসমৰ বিভিন্ন ব্যক্তিৰ লগত মই অনানুষ্ঠানিকভাৱে এই দিশত কথা পাতিছোঁ কিন্তু এই বিষয়ত সকলো বাক বিতণ্ডা ওৰ পেলাবৰ কাৰণে প্ৰথমতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কাৰণে পিছত আমি তাক আগবঢ়াই লৈ গৈ থাকিম এটা ডমিচাইল নীতি এটা আমি প্ৰস্তুত কৰিম আৰু এই বিষয়ে এই মাহৰ ভিতৰতে আমি এটা সিদ্ধান্ত ল'বৰ কাৰণে আগবাঢ়ি গৈ আছো যাতে আমি ডমিচাইল নীতি এটা অসমৰ কাৰণে আমি প্ৰকাশ কৰিব পাৰোঁ আপুনি এক লাখ নিযুক্তি আজিও হ'ব নতুন নিযুক্তি একেদৰে এক লাখ হোৱাৰ পিছত মই আগতে কৈছোঁ যে দহ মেট যেতিয়া চৰকাৰ চাৰি বছৰ পূৰা কৰিব সেই সময়ত আমি আৰু পঞ্চাছ হাজাৰ নিযুক্তি শেষ কৰিবৰ কাৰণে চেষ্টা কৰিম তাৰমানে অহা বছৰ দহ মেত আমাৰ আৰু ফিফটি থাউজেণ্ড এমপ্লয়মেণ্ট যাতে হয় তাৰ কাৰণে আমি আগবাঢ়ি আছোঁ থলুৱা নিযুক্তিৰ ক্ষেত্ৰত অসমত যদিও যোৱা তিনি বছৰত এজনো লোক অসমৰ বাহিৰৰ পৰা অসমত চাকৰি কৰিব অহা নাই তথাপিতো কেতিয়াবা কেতিয়াবা দুই এজন ব্যক্তিয়ে এই বিষয়ত এটা প্ৰশ্ন উথাপন কৰি থাকে সেইকাৰণে আমি অসমৰ ডমিচাইল নীতি এটা যে অসমত চৰকাৰী চাকৰি পোৱাৰ বাবে কোন কোন যোগ্য এই ডমিচাইল নীতি এটা আমি খুব সোনকালে প্ৰকাশ কৰিবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ অসমৰ বিভিন্ন ব্যক্তিৰ লগত মই অনানুষ্ঠানিকভাৱে এই দিশত কথা পাতিছোঁ কিন্তু এই বিষয়ত সকলো বাক বিতণ্ডা ওৰ পেলাবৰ কাৰণে প্ৰথমতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কাৰণে পিছত আমি তাক আগবঢ়াই লৈ গৈ থাকিম এটা ডমিচাইল নীতি এটা আমি প্ৰস্তুত কৰিম আৰু এই বিষয়ে এই মাহৰ ভিতৰতে আমি এটা সিদ্ধান্ত ল'বৰ কাৰণে আগবাঢ়ি গৈ আছো যাতে আমি ডমিচাইল নীতি এটা অসমৰ কাৰণে আমি প্ৰকাশ কৰিব পাৰোঁ আপুনি এক লাখ নিযুক্তি আজিও আজিও হ'ব এক লাখ হোৱাৰ পিছত মই আগতে কৈছোঁ যে দহ মেট যেতিয়া চৰকাৰ চাৰি বছৰ পূৰা কৰিব সেই সময়ত আমি আৰু পঞ্চাছ হাজাৰ নিযুক্তি শেষ কৰিবৰ কাৰণে চেষ্টা কৰিম তাৰমানে অহা বছৰ দহ মেদ আমাৰ আৰু ফিফটি থাউজেণ্ড এমপ্লয়মেণ্ট যাতে হয় তাৰ কাৰণে আমি আগবাঢ়ি আছোঁ থলুৱা নিযুক্তিৰ ক্ষেত্ৰত অসমত যদিও যোৱা তিনি বছৰত এজনো লোক অসমৰ বাহিৰৰ পৰা অসমত চাকৰি কৰিব অহা নাই তথাপিতো কেতিয়াবা কেতিয়াবা দুই এজন ব্যক্তিয়ে এই বিষয়ত এটা প্ৰশ্ন উত্থাপন কৰি থাকে সেইকাৰণে আমি অসমৰ ডমিচাইল নীতি এটা যে অসমত চৰকাৰী চাকৰি পোৱাৰ বাবে কোন কোন যোগ্য এই ডমিচাইল নীতি এটা আমি খুব সোনকালে প্ৰকাশ কৰিবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ অসমৰ বিভিন্ন ব্যক্তিৰ লগত মই অনানুষ্ঠানিকভাৱে এই দিশত কথা পাতিছোঁ কিন্তু এই বিষয়ত সকলো বাক বিতণ্ডা ওৰ পেলাবৰ কাৰণে প্ৰথমতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কাৰণে পিছত আমি তাক আগবঢ়াই লৈ গৈ থাকিম এটা ডমিচাইল নীতি এটা আমি প্ৰস্তুত কৰিম আৰু এই বিষয়ে এই মাহৰ ভিতৰতে আমি এটা সিদ্ধান্ত ল'বৰ কাৰণে আগবাঢ়ি গৈ আছো যাতে আমি ডমিচাইল নীতি এটা অসমৰ কাৰণে আমি প্ৰকাশ কৰিব পাৰোঁ আপুনি এক লাখ হোৱাৰ পিছত মই আগতে কৈছোঁ যে দহ মেট যেতিয়া চৰকাৰ চাৰি বছৰ পূৰা কৰিব সেই সময়ত আমি আৰু পঞ্চাছ হাজাৰ নিযুক্তি শেষ কৰিবৰ কাৰণে চেষ্টা কৰিম তাৰমানে অহা বছৰ দহ মেত আমাৰ আৰু ফিফটি থাউজেণ্ড এমপ্লয়মেণ্ট যাতে হয় তাৰ কাৰণে আমি আগবাঢ়ি আছোঁ